নমস্কাৰ মই সৰদালি আৰু এই মুহূৰ্তত ৰেচন কাৰ্ড হিতাধিকাৰীসকলৰ বাবে এটা জৰুৰী খবৰ লৈ আনিছো যিসকলৰ ৰেচন কাৰ্ড আছে আৰু অচিৰেই ৰেচন কাৰ্ডৰ পৰা বিনামূলীয়া চাউল আপোনালোকে লাভ নকৰিব কিয়নো অচিৰেই এই সিদ্ধান্ত আচলতে সলনি কৰা হ'ব ৰেচন কাৰ্ডৰ যোগেদি বিনামূলীয়া চাউল বিতৰণ ব্যৱস্থাটো বন্ধ কৰা হ'ব কিন্তু কিয় বন্ধ কৰা হ'ব কোনে এই সিদ্ধান্ত গ্ৰহণ কৰিছে আমি সবিশেষ এই মুহূৰ্তত জনাই আছো আৰু ৰেচন কাৰ্ড হিতাধিকাৰীসকলৰ বাবে এই মুহূৰ্তত আমি ডাঙৰ খবৰ জনাই আছো আৰু অচিৰেই বন্ধ কৰা হ'ব ৰেচন কাৰ্ডৰ চাউল ৰেচন কাৰ্ডৰ যোগেদি বিনামূলীয়া চাউল বিতৰণৰ ব্যৱস্থা অতি শীঘ্ৰে সলনি কৰা হ'ব বন্ধ কৰা হ'ব বুলি জানিব পৰা গৈছে আৰু কেন্দ্ৰীয় চৰকাৰে এই ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে পুনৰবাৰ জনাই আছো ৰেচন কাৰ্ড হিতাধিকাৰীসকলৰ বাবে এটা ডাঙৰ খবৰ এই মুহূৰ্তত জনাই আছো অচিৰেই অন্ত পৰিব ৰেচন কাৰ্ডযোগে বিনামূলীয়া চাউল বিতৰণৰ ব্যৱস্থা ৰেচন কাৰ্ডৰ যোগেদি যোগান ধৰা সামগ্ৰীৰ সাল সলনিৰ চিন্তা চৰ্চা কৰিছে কেন্দ্ৰীয় চৰকাৰে চাউলৰ পৰিৱৰ্তে হিতাধিকাৰীক দিয়া হ'ব নটাকৈ অত্যাৱশ্যকীয় সামগ্ৰী নটাকৈ অত্যাৱশ্যকীয় সামগ্ৰী চাউলৰ পৰিৱৰ্তে হিতাধিকাৰীক দিয়াৰ এতিয়া সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু অচিৰেই ৰেচন কাৰ্ডযোগে বিনামূলীয়া চাউল বিতৰণ ব্যৱস্থাৰ অন্ত পৰিব অচিৰেই অন্ত পৰিব বুলি জানিব পৰা গৈছে কেন্দ্ৰীয় চৰকাৰে এই সিদ্ধান্ত গ্ৰহণ কৰিছে ৰেচন কাৰ্ডৰ যোগেদি যোগান ধৰা সামগ্ৰীৰ সাল সলনিৰ চিন্তা চৰ্চা কেন্দ্ৰীয় চৰকাৰৰ চাউলৰ পৰিৱৰ্তে হিতাধিকাৰীক দিয়া হ'ব নটাকৈ অত্যাৱশ্যকীয় সামগ্ৰী আৰু চাউলৰ বিপৰীতে ঘেঁহু দিয়া হ'ব দাইল বুট মিঠাতেল আটা চেনি নিমখ মছলা আৰু চয়াবিনো যোগান ধৰিব ৰেচন কাৰ্ডৰ যোগেদি এই মুহূৰ্তৰ ডাঙৰ খবৰ বুলি ক'ব লাগিব ৰেচন কাৰ্ড হিতাধিকাৰীসকলৰ বাবে এটা জৰুৰী খবৰ বুলি ক'ব লাগিব কিয়নো অচিৰেই ৰেচন কাৰ্ডৰ যোগেদি যি বিনামূলীয়া চাউল বিতৰণৰ ব্যৱস্থা আছে সেই ব্যৱস্থা অন্ত পৰিব আৰু সেই চাউলৰ ঠাইত নটাকৈ অত্যাৱশ্যকীয় সামগ্ৰী দিয়া হ'ব ৰেচন কাৰ্ডৰ যোগেদি আপুনি এতিয়াৰ পৰা লাভ কৰিব ঘেঁহু দাইল বুট মিঠাতেল আটা চেনি নিমখ মছলা আৰু চয়াবিনো যোগান ধৰা হ'ব কাৰ্ডৰ যোগেদি খাদ্য পুষ্টিৰ মাত্ৰা বৃদ্ধিৰ বাবে চৰকাৰে এই সিদ্ধান্ত গ্ৰহণ কৰিছে বুলি জানিব পৰা গৈছে আৰু সম্প্ৰতি দেশৰ 90 কোটি লোকে লাভ কৰি আহিছে ৰেচন কাৰ্ডৰ সুবিধা ৰেচন কাৰ্ডৰ হিতাধিকাৰীসকলক বিনামূলীয়াকৈ এতিয়া যোগান ধৰা হ'ব এইসমূহ সামগ্ৰী অৰ্থাৎ ঘেঁহু চাইল ঘেঁহু চেনি নিমখ মছলা চয়াবিন মিঠাতেল আটা দাইল বুট এই নটা সামগ্ৰী বিনামূলীয়াকৈ ৰেচন কাৰ্ডৰ যোগেদি লাভ কৰিব আৰু ৰেচন কাৰ্ডৰ হিতাধিকাৰীৰ বাবে এটা জৰুৰী খবৰ আমি এই মুহূৰ্তত জনাই আছো অচিৰেই অন্ত পৰিব ৰেচন কাৰ্ডৰ যোগেদি বিনামূলীয়া চাউল বিতৰণ ব্যৱস্থা আৰু তাৰ ঠাইত তাৰ সলনি নতুন কিছু সাল সলনি কৰা হৈছে ৰেচন কাৰ্ডৰ যোগেদি কি কি সামগ্ৰী আপুনি লাভ কৰিব সেই ক্ষেত্ৰত কিছু কেন্দ্ৰীয় চৰকাৰে ব্যৱস্থা গ্ৰহণ কৰিছে অন্য কিছু সিদ্ধান্ত গ্ৰহণ কৰা হৈছে ৰেচন কাৰ্ডৰ জৰিয়তে লাভ কৰা সামগ্ৰীৰ সাল সলনিৰ চিন্তা চৰ্চা কৰিছে কেন্দ্ৰীয় চৰকাৰে আৰু চাউলৰ পৰিৱৰ্তে হিতাধিকাৰীক দিয়া হ'ব নটাকৈ অত্যাৱশ্যকীয় সামগ্ৰী খাদ্য পুষ্টিৰ মাত্ৰা বৃদ্ধিৰ বাবে চৰকাৰে এই সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু এতিয়াৰ পৰা ৰেচন কাৰ্ডৰ যোগেদি আপুনি লাভ কৰিব ঘেঁহু দাইল বুট মিঠাতেল আটা চেনি নিমখ মছলা আৰু চয়াবিনো যোগান ধৰিব কাৰ্ডৰ যোগেদি ৰেচন কাৰ্ড হিতাধিকাৰীক বিনামূলীয়াকৈ যোগান ধৰা হ'ব এই সামগ্ৰীসমূহ আৰু সম্প্ৰতি দেশৰ 90 কোটি লোকে লাভ কৰি আহিছে ৰেচন কাৰ্ডৰ সুবিধা আৰু কেন্দ্ৰীয় চৰকাৰে এটা ডাঙৰ সিদ্ধান্ত গ্ৰহণ কৰিছে যে এতিয়াৰে পৰা নটাকৈ অত্যাৱশ্যকীয় সামগ্ৰী দিয়া হ'ব চাউলৰ পৰিৱৰ্তে ৰেচন কাৰ্ডৰ জৰিয়তে হিতাধিকাৰীক দিয়া হ'ব নটাকৈ অত্যাৱশ্যকীয় সামগ্ৰী যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017990 নম্বৰ।